লেখক হব খুজিছে যদি মূল চার্লস বুকস্কি অসমীয়া ভাষান্তৰ হাসিনুস সুলতানৰ সকলো অন্তৰাই নেউচি আপোনাৰ অন্তৰাত্মাৰ পাৰ ভাঙি ওলাই নহালৈকে আপুনি একো নিলিখিব আপুনি সচেতনভাৱে নিবিচৰাকৈয়ে আপোনাৰ অন্তৰ্মানস অন্ত্ৰ আৰু মুখৰ পৰা ই নিগৰি নহালৈকে আপুনি এই কাম নকৰিব আপুনি যদি ঘণ্টাৰ পাছত ঘণ্টা জুৰি কম্পিউটাৰৰ পৰ্দাখনলৈ ফেবা লাগি চাই বহি থাকে অথবা কুজা হৈ হাউলি আপোনাৰ টাইপৰাইটাৰত শব্দানুসন্ধান কৰিব লগা হয় তেতিয়াহ'লে আপুনি এই কাম নকৰিব ধনবিদ অথবা খ্যাতিৰ লোভত আপুনি নিলিখিব কোনো মহিলাৰ সৈতে শয্যা যাপনৰ অভিপ্সাৰেও আপুনি এই কাম নকৰিব ঠাইতে বহি উৰাই ঘূৰাই বাৰে বাৰে লিখিব লগা হ'লেও আপুনি নিলিখিব কামটো যদি কষ্টসাধ্য হয় তেন্তে সেয়া আপুনি কেৱল ওপৰুৱাকৈ চিন্তি নকৰিব আন কোনো ব্যক্তিয়ে লিখাৰ লেখীয়াকৈ আপুনিও যদিহে লিখিবলৈ হাবিয়াস কৰিছে সেই বাসনাও মনৰ পৰা মচি পেলাওক নিভৃত সত্তাৰ পৰা ভাৱ এটা গুজৰি কুমৰি ওলাই অহালৈ আপুনি যদি ৰৈ থাকিব লগা হৈছে ধৈৰ্য সহকাৰে অপেক্ষা কৰক আপোনাৰ ভিতৰৰ পৰা ই যদি কাহিনীও গুজৰি কুমৰি ওলাই নাহে তেন্তে আপুনি আন কিবা এটা কৰক আপোনাৰ সৃষ্টিকৰ্ম যদি আপুনি আপোনাৰ প্ৰেমিক প্ৰেমিকা মা দেউতা অথবা আন কাৰোবাক প্ৰথমতে পঢ়ি শুনাব লগা হয় তাৰ অৰ্থ এয়ে যে আপুনি ইমান পৰে তাৰ বাবে সম্পূৰ্ণৰূপে প্ৰস্তুত হোৱা নাই আপুনি আন লেখকৰ দৰে হ'বলৈ যত্ন নকৰিব নিজকে লেখক বুলি দাবী কৰা আন সহস্ৰজনৰ দৰেও নহ'ব আপুনি স্থূল নিৰহ আৰু ভোগজহী নহ'ব আত্মপ্ৰেমতো বিভোৰ নহ'ব আপুনি বিশ্বৰ অলেখ গ্ৰন্থাগাৰ আপোনাৰ দৰে প্ৰয়াসী ব্যক্তিৰ গ্ৰন্থৰ স্তূপত হামিয়াই শিকতিয়াই শুই পৰিছে আপুনি এই সংখ্যা নভৰাব সেয়া আপুনি কদাপি নকৰিব যদিহে ই আপোনাৰ অন্তৰাত্মাৰ পৰা ৰকেটৰ দৰে তৰিত গতিত উফৰি নাহে যদিহে আপোনাৰ স্তব্ধতাই আপোনাৰ অন্তৰলোকত উন্মাদনা হত্যা কিংবা আত্মহত্যাৰ দৰে প্ৰবল আৱেগৰ সৃষ্টি নকৰে আপুনি এই কাম নকৰিব আপোনাৰ ভিতৰৰ সূৰ্যটোৱে আপোনাৰ নাড়ীবোৰো প্ৰজ্বলিত নকৰিলে আপুনি মিছাতে এই কাম নকৰিব সঠিক সময়ৰ আহ্বানত আপুনি যেতিয়া এই কামৰ বাবে মনোনীত হ'ব আপুনি নমৰালৈ অথবা ই নিজে নমৰালৈকে আপোনাৰ অভ্যন্তৰত ই স্বয়ংক্ৰিয়ভাৱে সৃষ্টিকৰ্ম প্ৰণোদিত কৰি থাকিব আন কোনো পন্থা নাই আৰু কোনো কালেও নাছিল।